ସୌମ୍ୟରଞ୍ଜନ ମହାପାତ୍ର ମୃତ୍ୟୁ ମାମଲାରେ ନୂଆ ଟୁଇଷ୍ଟ ଭାଇରାଲ୍ ଅଡ଼ିଓ ଓ ଚିଠି ପରେ ଏବେ ସନ୍ଦେହରେ ବିଦ୍ୟାଙ୍କ ଫଟୋ ଫଟୋରେ ବିଦ୍ୟା ଭାରତୀଙ୍କ ହାତରେ ପୋଡ଼ା ଦାଗ ରହିଛି ସମୟ ପୋଡ଼ିଯାଉଥିବା ବେଳେ ବିଦ୍ୟା ବଞ୍ଚାଇବାକୁ ଚେଷ୍ଟା କରିଥିଲେ ଏଥିପାଇଁ ତାଙ୍କ ହାତରେ ପୋଡ଼ା ଦାଗ ହୋଇଥିବା ବିଦ୍ୟା କହିଛନ୍ତି ହେଲେ ଅର୍ଘ ସାତରେ ଲାଗିଥିବା ନଅ ଦିନ ତଳର ଏ ଭିଡ଼ିଓକୁ ନେଇ ଏବେ ସନ୍ଦେହ ବଢ଼ିଛି କାହିଁକିନା ମେଡ଼ିକାଲର ଏ ଭିଡ଼ିଓରେ ବିଦ୍ୟାଙ୍କ ହାତ ଓ ଆଙ୍ଗୁଠିରେ କେଉଁଠି ବି ପୋଡ଼ା ଦାଗ ନଥିବା ଦେଖାଯାଇଛି ଯାହା ବିଦ୍ୟାଙ୍କ ଉପରେ ବଢୁଥିବା ସନ୍ଦେହକୁ ଆହୁରି ଘନୀଭୂତ କରୁଛି ଏବେ ସୁଦ୍ଧା ମିଳିଥିବା ସବୁ ପ୍ରମାଣ ବିଦ୍ୟା ଓ ଡିଏଫ୍ଓଙ୍କ ବିରୋଧରେ ଯାଉଛି ସେପଟେ କୁଆଡ଼େ ଗଲେ ଡିଏଫ୍ଓ ସଂଗ୍ରାମ କେଶରୀ ବେହେରା ସୌମ୍ୟଙ୍କ ମୃତ୍ୟୁ ମାମଲାରେ ଡିଏଫ୍ଓଙ୍କ ନାଁରେ ଲାଗିଛି ଦଫା ତିନିଶହ ଦୁଇ ସୌମ୍ୟଙ୍କ ପତ୍ନୀ ବିଦ୍ୟା ଭାରତୀଙ୍କ ସହ ତାଙ୍କର ଅନୈତିକ ସମ୍ପର୍କର ଅଭିଯୋଗ ମଧ୍ୟ ଆସିଛି

পুলিচ পাখে যি কাম থাকা ভাৰতী জেৰা কৰিবা মা এফ জেৰা কৰিৱল ডি এফ জেৰা কৰা কাম বাকী ৰ আপোনাৰ জানি দুইদিন পূৰ্ব ক্ৰাইম ব্ৰাঞ্চ গজপতিৰে পঠিছে আৰু লোকা আয়ত আলোচনা কৰিব আজি ডি এফ অ' জেৰা কৰা বৰ্তমান সময়ত চৰ্চা জোৰ ধৰিছে তে সন্দেহেৰে ডি এফ না আজি পৰ্যন্ত অফিচ আছো বাহুন গণমাধ্যম হও কিছ কিপামা আনিোধেৰে অভিযোগ বিৰোধে কোনো প্ৰকাৰ স্পষ্টীকৰণ ৰখিছিল আজি পৰ্যন্ত ডি এফ কৰৰ্শন মিলুনি পুলিচ তদন্তে সামিল কৰিচাৰ পৰা বধে তাৰ প্ৰক্ৰিয়া মিপাৰে বুলি আশা কৰা কিন্তু বিদ্যা ভাৰতী যেতিক্ৰিয়া পুলিচক জেৰাবে যোনঘাতিক তথ্য কৰি তথ্য আধাৰে সৌম্যৰঞ্জনক বা আধাৰ

কিভি কেউ পরিস্থিতি তাঁর সহ সম্পর্ক রাখুলে এবং পরপ্রিয়া আভাস যেহেতু আসি তার স্পষ্টিকরণ পুলিশ আশা করব এবং একথা সামনা আসুছি যে ডিএফও সৌমরঞ্জন মহাপাত্র মৃত্যুদিন কত সময় পরে পৌঁছলে এবং ডিএফও গাড়ি কি গলা এবং কেউ গাড়ি যাই এবং তা সে আপে আপে জান হসপিটালে সে কে সময় হসপিটালে বিদ্যা ভারতী সহিতর কণ কথাবার্তা হয়েছিল এবং কটক এসবি পর্যন্ত সে যাইলে কি য' কথা বিদ্যাভাৰতী চিঠিৰে সামনা আছোঁ যে সৌম্যৰঞ্জন বিদ্যাভাৰতী ভিতৰত জনে তৃতীয় লোক অহা ই তৃতীয় লোক ডি এফ নুহ তৃতীয় জি ডি এফ এসবু সমস্যা সৃষ্টি হৈনিমি তমাম প্ৰশ্ন উপে ক্ৰাইম ব্ৰাঞ্চ গজপতি পাখেমুণ্ডি পুলিচ পূৰা আলোচনা কৰিবে তদন্ত কৰে পূৰা স্পষ্টীকৰণ সৈতে আশা কৰা স্পষ্টীকৰণ গোটেই গোটেই প্ৰশ্নৰ উত্তৰ দে জনাপি প্ৰকৃত বিদ্যাভাৰতী সৌম ডি এফৰ এই তৃতীয় জয়ৰে ডি এফ অভিনয় কৰা ই কেতে সত্যতা আছে

দেখোন বিগত দিনত আপোনাৰ জানিছে অনেক ক্ষমতাশাী ব্যক্তি ৰাজনেতা পৰ্যন্ত অনেক লোকৰ নাংঘাতিক অভিযোগ আছিল যোনা পুলিচ সিমান তদন্ত পৰভুক্ত কেৱস কৰিনা চবু বড় প্ৰশ্ন এই আপোনাৰ জানিছে যে আইনৰ ধাৰা কৈছে এজাৱত

অভিযোগ অৱতিক বিৰোধে কাৰ্যানুষ্ঠান নেবাৰ কথা গিৰফদাৰী কৰিচাৰ পৰা মাজিষ্ট্ৰেটেৰে হাজৰ কৰি চাৰিব ৰিমাণ্ডৰে পচৰা উচৰা কৰিব কথা কিন্তু কাহ ঘৰে বছি বা ভাইমাৰে জেৰা কলে হুইত জেৰা কি এ কথা অনেক আইনজীৱী প্ৰশ্ন উঠি সাধাৰণ লোক এই উপৰি স্পষ্টীকৰণ স্পষ্টত আছে যে বাপা ভাই উপস্থিতিৰে ঘৰে কব বন্ধ কৰি কোনো মাজিষ্ট্ৰেটৰ উপস্থিতিৰে যেতিবাৰে জেৰা হু

অনেক ব্যৱস্থা বৰ্তমান বাকী ৰৈ বেলেগ পুলিচ কেৱল